तो hey guys, welcome back to the another video. तो guys, এই ভিডিওটো আলোচনা কৰিম আপোনালোক কেনেকৈ আপোনালোকৰ যেটো 5th সেমৰ মাৰ্কছ আপোনালোকৰ এডমিট কাৰ্ড আছে সেই এডমিট কাৰ্ডটো আপোনালোকে কেনেকৈ ডাউনলোড কৰিব। এডমিট কাৰ্ড 5th সেমৰ যেটো আছে হেটো বৰ্তমান লাইভ হৈ গৈছে, আপোনালোকে এতিয়া ডাউনলোড কৰিব পাৰিব। তো আপুনি কেনেকৈ ডাউনলোড কৰিব তাৰ বিষয়ে এই ভিডিওত আলোচনা কৰিম সম্পূৰ্ণভাৱে। ফাৰ্ষ্ট ক্লাছ আপোনালোকে যদি নতুন চেনেলটো এতিয়া সাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো প্ৰেছ কৰি দিয়ক যাতে মই আপলোড কৰা ভিডিঅ'ৰ নটিফিকেশ্যন আপুনি সকলোৰে আগতে পায়। আৰু মোৰ এটা হোৱাটছআপ গ্ৰুপ আছে, যদি আপুনি এতিয়ালৈকে জইন হোৱা নাই লিংক ডেছক্ৰিপশ্যন বক্সত আছে, আপুনি এতিয়াই গৈ জইন হওক, তাত মই সকলোবোৰ আপডেট দি থাকোঁ। তো দেৰি নকৰি বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ফাৰ্ষ্ট অফ অল আপোনালোকে কি কৰিব, আপোনালোকৰ যেটো ব্ৰাউজাৰ আছে ব্ৰাউজাৰটো ওপেন কৰি ল'ব আৰু ইয়াত সাৰ্চ কৰি দিব GU পৰ্টেল বুলি। GU পৰ্টেল সাৰ্চ কৰি দিয়াৰ পিছত আপোনালোকে অলপ স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰিলে আপোনালোকে দেখা পাব যে ডাউনলোড এডমিট কাৰ্ড বুলি এটা অপশ্যন আছে, এয়া চাব পাৰে ডাউনলোড এডমিট কাৰ্ড অপশ্যন। তো ইয়াত ক্লিক কৰিব, চিম্পলি ইয়াত ক্লিক কৰি হ'ল। ক্লিক কৰাৰ পিছত আপোনালোকে এটা নতুন পেজ খোল খাব আৰু ইয়াৰ পিছত ইয়াত চাব পাৰে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু ৰোল নাম্বাৰ দি আপোনালোকে আপোনাৰ যেটো এডমিট কাৰ্ড আছে ডাউনলোড কৰিব পাৰিব। তো প্ৰথম মই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ দি মই ডাউনলোড কৰিম। তো মই আপোনালোকক দেখুৱাই আছোঁ। তো মই প্ৰথমে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দি লওঁ, তাৰপিছত মই তলত দিয়ে কেপচাৰটো এণ্টাৰ কৰিম। কেপচাৰটো এণ্টাৰ কৰাৰ পিছতে মই ডাউনলোড কৰিব পাৰিম। তো মই প্ৰথমে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দি লওঁ, এতিয়া মই কেপচাৰটো দিম। কেপচাৰ যেটো আছে এইটো সেম টু সেম দি দিব। তাৰপিছত আপোনালোকে তলত দেখা পাব যে ডাউনলোড এডমিট কাৰ্ড বুলি আছে। প্ৰথমে কেপচাৰটো মাৰি লওঁ, ইয়াত চাব পাৰে এতিয়া ডাউনলোড এডমিট কাৰ্ড বুলি আছে, ইয়াত ক্লিক কৰিব। তো ক্লিক কৰাৰ লগে লগেই আপোনালোকৰ এডমিট কাৰ্ডটো শ্ব' হৈ যাব। চাব পাৰিছে আপুনি লগে লগ এডমিট কাৰ্ডটো শ্ব' হৈ গৈছে। তো ইয়াৰ পিছত আপোনালোকে ইয়াৰ চাব পাৰে একেবাৰে গুৱাহাটী ইউনিভাৰ্চিটিৰ যেটো এডমিট কাৰ্ড আছে সেইটো আপোনালোকৰ অফিচিয়েল এডমিট কাৰ্ডটো ডাউনলোড হৈছে। ইয়াত মাত্ৰ আপোনাৰ যেটো কলেজৰ প্ৰিন্সিপালৰ সিগনেচাৰ নাই, বাকী যেহেতু কোভিডৰ কাৰণে এতিয়া সিগনেচাৰ কোনে কৰিব। তো অনলাইন এক্সামত সিগনেচাৰ নালাগে, নহ'লে হ'ব। আৰু ইয়াত বহুতো গাইডলাইন্স আছে, আপোনালোকে চাব পাৰে ৰুলছ ফৰ দ্য গাইডলাইন্স অফ দ্য কেণ্ডিডেট। গাইডলাইন্সখিনি পঢ়ি ল'ব, সেম আপোনালোকৰ হেৰিৰ নিচিনা অফলাইন এক্সামৰ ৰুলছখিনি দিছে। আৰু ইয়াৰ ওপৰত আপুনি চাব পাৰিছে আপোনাৰ যেটো তো আপুনি এতিয়া এইটো ছেভ কেনেকৈ কৰিব, আপোনাৰ ওপৰত চাব পাৰে আপোনাৰ যেটো তো আপোনালোকে যদি আপোনালোকৰ এডমিট কাৰ্ডটো ডাউনলোড কৰিব বিচাৰে তেতিয়া ওপৰত চাব পাৰিছে প্ৰিণ্ট যেটো অপশ্যন আছে, প্ৰিণ্ট অপশ্যনটো দেখা পাইছে, তাত আপুনি ক্লিক কৰিলে হ'ল। প্ৰিণ্ট যেটো অপশ্যন আছে ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এনেকুৱা এটা আপোনাৰ সেভ এজ PDF বুলি এটা অপশ্যন আহিব। আপোনালোকে যেটো PDF বটনটো দেখা পাইছে সেই PDF বটনটোত ক্লিক কৰি আপোনালোকে PDFত সেভ কৰি ল'ব। তো মই প্ৰথমে PDF যেটো বটন আছে এইটোত ক্লিক কৰিলোঁ। ইয়াৰ পিছত আপুনি চাব পাৰে অলপ লোডিং হৈ আছে। প্ৰিণ্ট যেটো অপশ্যন আছে তাত PDF যেটো অপশ্যন আছে ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনাৰ ফাইলটো আপোনাৰ PDFটো ফাইলত আপোনাৰ সেভ হৈ যাব। এতিয়া এইটো চাবৰে সেভ কৰি দিলেই হৈ গ'ল। তো এনেকৈ আপুনি আপোনাৰ PDFটো সেভ কৰিব। তো এইখিনি আছিল ভিডিঅ'টোত। যদি ভিডিঅ' লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু হোৱাটছআপ গ্ৰুপটোত জইন হৈ ল'ব। তো আজিলৈ মেনি থেংকছ।